আজি সেকেন্ড দিনাখন মই উলালো উলাই ফেলে হোটেল পৰা উলাই আহিছো আৰু তাতে একো খোৱা নাই ইয়াতে কিবা খাওঁ বুলি নাই ইয়াত নাখাওঁ কাম এটা আছে সেইটো কামৰ কাৰণে সেই জেগাটোত পাইলোঁ তাতে কিবা এটা খাব লাগিব সেয়াই আৰম্ভ কৰোঁ কামটো হৈ গ'ল এতিয়া মই আছোঁ লাজপত নগৰত লাজপত নগৰৰ পৰা ওলালোঁ যন্তৰ মন্তৰ চাবলৈ যন্তৰ মন্তৰো সেই ইণ্ডিয়া গেটৰ ওচৰতে আছে বলক চাওকে বলক ৰেপিড' ল'লোঁ জছত আহিলোঁ অহাৰ পিছত কি হ'ল গুগল মেপে যন্তৰ মন্তৰৰ বেক গেট দেখাই দিলে বেক গেট দেখুৱাৰ কাৰণে কি হ'ল এতিয়া মই বেক গেটত আহি পাইছোঁ বেক গেট কি বেক গেট বুলি ক'লে এখন ৱাল এখন ৱালখন দিতো যাব নোৱাৰি সেইকাৰণে আকৌ এতিয়া মেইন গেটৰ ফালে আগবাঢ়ি খোজকাঢ়ি গৈ আছোঁ আকৌ ইয়াৰ পৰা হ'ল 650 মিটাৰ এইখিনিয়ে এনেই খোজকাঢ়াই দে হ'ব দিয়া ন চাই থাকক আপোনালোকক মই দেখাম আজি যন্তৰ মন্তৰ ফাইনেলি আহি পালোঁ যন্তৰ মন্তৰত আহি পাই পেলাই এতিয়া চাম আৰু এফালৰ পৰা ঘূৰি চাম ক'ত কি আছে এটা ভিউ লওক ইণ্ডিয়া গেটলৈ ওলালোঁ ইনেতো ইণ্ডিয়া গেট আৰু ৰাজঘাট বন্ধ আছে তাৰ ওচৰতে এখন চিলড্ৰেন পাৰ্ক আছে তাতে যাম বুলি ভাবিলোঁ কিন্তু আহি পেলাই দেখা পালোঁ যে সেই পাৰ্কখনো বন্ধ ইণ্ডিয়া গেটৰ ওচৰতে আছে
গেলাৰী অফ মডাৰ্ণ আৰ্ট, যোনটো একদম ওচৰতে, মানে খোজকাঢ়ি যাব পাৰি, প্ৰায় 600 বা 700 মিটাৰ মান হয়। সেইকাৰণে তালৈ যাম। তাৰ আগতে এটা ভিডিঅ' এটা কৰিছোঁ, সেইটো ভিডিঅ' চাই লওক। Fighting my anxiety constantly, I try to ignore it. Even when I know it's been forever, I can still feel the spell. It's when I remember and I never wanna feel it again. Don't know if you'll get India get to Praulalu, India get to Praulaifele. ওলাই ফেলে এটা স্মাৰ্ট বাইকছ বুলি কয় চাইকেল ভাড়া কৰিব পাৰি, সেইটো ষ্টেচনত আহিলোঁ। ভাবিলোঁ চাইকেল এখন ভাড়া কৰি ঘূৰোঁ, অলপমান এটা নিউ এক্সপিৰিয়েঞ্চ হ'ব। কিন্তু দুৰ্ভাগ্য হ'ল মোৰ কাৰ্ডখন হ'ল ৰুপে, আৰু ইয়াতে ৰুপে একচেপ্ট নকৰে, পৰে অকল ভিছা আৰু মেষ্ট্ৰ' কৰে। মোৰ দুইখন কাৰ্ডে এখনো নাই, সেইকাৰণে মই ভাড়া কৰিব নোৱাৰিলোঁ। এপছেপ আনি লগইন কৰি ল'লোঁ, আৰু বা গুগল পে'ৰো অপশ্যন আছে। গুগল পে'ৰ অপশ্যন থাকিলেও মই নোৱাৰিলোঁ, কাৰণ মোৰ আকৌ গুগল পে' নাই। মোৰ ফোনপে' এইবিলাক চলাইছিলোঁ, কিন্তু নহ'ল, নোহোৱাৰ কাৰণে কাম নহ'ল আৰু। তেও আপোনালোকক দেখাওঁ ষ্টেণ্ডটো কেনেকুৱা, চাই লওক পিছফালে। এই গৈ আছোঁ, এতিয়া আহি পালোঁ গেলাৰী অফ মডাৰ্ণ আৰ্টত। এতিয়া গেটটো বিচাৰি আছোঁ কোনফালেদি সোমাব পাৰি। এনেই বোলে মানে এনেই সোমালে বোলে পইচা নলয়, কিন্তু ভিতৰত যোনবিলাক আছে তাত সোমাবৰ বাবে পইচা লাগে। এতিয়া বলকচোন যাই চাওঁ। এয়া আহি পালোঁ গেলাৰী অফ মডাৰ্ণ আৰ্টত। ইয়াত এই মই মানে ইমানটো আৰ্টিষ্ট নহয়, মই ইমান ভালকৈ গম নাপাওঁ। এইবিলাক চাওঁ অৱশ্যে মূৰ্তিবিলাক, সেইটো ছোৱালীৰ নিচিনা লাগিছে। চাওঁ সেই আগত কি আছেনো এইটো। অঁ সেইটো মানে কাঁচৰ নিচিনাও দেখা পায়। কাগজত এটা টুকুৰাত লেখা আছে আৰ্টিষ্টটোৰ নাম আৰু কি আৰ্ট বুলি কয়, সেইটো মইতো ইমান গম নাপাওঁ, মানে বুজি নাপাওঁ বাৰু। মেইন কথা সেইটোৱে, সেইটো এটা ভাল লাগিছে দেখা পায়। এনেই ভাল লাগিছে আৰু। এইটো চৰাই ধুনীয়াকৈ আঁকিছে, কিন্তু আৰ্টটো আৰু কি আৰ্টকৈ মই গম নাপাওঁ। কোনোবা যদি আৰ্টিষ্টবিলাকে যদি চাই আছে নিশ্চয় গম পাব এইবিলাক আৰ্টবিলাক কি কয়। আহক আগলৈ চাই যাওঁ। আহিলোঁ, এইবিলাক কি বস্তু, কি কয় একোৱে, মানে একোৱে বুজি পোৱা নাই। এইটো চাকচোন মানে চৰাই নিচিনাও লাগে বা নহয়ো, এইটো এটা, এইটো পাথৰত কিবা কিবি আঁকিলে আৰ্ট এটা। মানে মই ডিছৰেচপেক্ট কৰা নাই বাৰু, মই ৰেচপেক্ট কৰিছোঁ। তেও মানে মই মানে ধৰিব পৰা নাই, হয় আৰ্ট হয় কিবা এটা হয় আৰু। একো নাই, আপোনালোকে চাই এনজয় কৰক, চববিলাক দেখাই আছোঁ পলক। মানে ইয়াত যি যি আছে আৰু, কেতিয়াবাখান ক'ভিডৰ কাৰণে বন্ধ কৰিও থৈছে ৰুমকেইটা, কি আছে গম নাপাওঁ। কিন্তু যোনকেইটা খোলা আছে সেইকেইটা দেখাই আছোঁ পলক। গেলাৰীৰ পৰা ওলালোঁ, গেলাৰীত 6টা বজাত সেইটো গেলাৰী বন্ধ কৰে, কাৰণে 6টা বাজি গ'ল। যিহেতুকে মই গেলাৰীৰ পৰা ওলাই আহিলোঁ, ওলাই আহি এতিয়া ওলাব লাগে ইয়াৰ পৰা। ওলোৱাৰ আগত এইখিনি আপোনালোকক অলপ ভিউটো দেখাই লওঁ, তাৰপিছত ওলাই যাম আৰু ইয়াৰ পৰা। ওলাই যোৱাৰ আগত সেই এইটো কি বস্তু এটা ওলালোঁ, মইতো গম পোৱা নাই। তেও চাওকচোন আপোনালোকে কি দেখা পায় এইটোত। অঁ কি
কিবা এ এটো সাইলক সয়সো তেতিয়া ইয়ার পৰা যাম আৰু তাৰ পৰা উলাই হি ফলে এতিয়া গৈ আছো খুজকাৰি জায়গাটো ভাল লাগে এইটো কাৰণে খুজকাৰি আছো অলমান অলমান খুজকাৰি যাও আধা কিলোমিটাৰ মান এয়া সাইডত জয়পুৰ হাউস জয়পুৰ হাউসৰ ইফালে এটা বুথ এটা আছে এইটো বুথটো চাওয়াহকন ওচৰৰ পৰা কি আছে ন এই বুথটোতে মানে হেলথৰ পৰা আদি কৰি ৰেষ্ট ৰুম টয়লেট ৰুম ৱাটাৰ ৰুম বহুত পাব মানে 5-in-1 6-in-1 এনেকুৱা টাইপৰ হয় আৰু ভাল বহুত ভাল লাগিল মোৰ ইয়াত অলপ ইউজ কৰিলোঁ ভাল লাগিলে ছেকেণ্ড দিনাখন এইখিনিয়ে চাই ভিডিঅ'টো সামৰণি মাৰিলোঁ আগকালি বাবাকা ধাবাত গৈ আছোঁ আৰু এনেকৈ যাম জয় অসম